আজি এখন নোটিফিকেশন প্রকাশ পাইছে, নোটিশ প্রকাশ পাইছে ডেটেড 31/12/2021, এইটো অফিস অফ দ্য ডিরেক্টর অফ সেকেন্ডারি এডুকেশন আসাম আর রিপাবলিক গুৱাহাটী 19। ইয়াত চাওক, এইটো হয়েছে যিসকলে পোস্ট গ্রেজুয়েট টিচার এপ্লাই করেছিল, বিভিন্ন মাল্টিপল ডিস্ট্রিক্ট সিলেক্ট হয়েছে, বা এজনে বহুকেইখন ডিষ্ট্ৰিক্টত চিলেক্ট গৈছে, নাইবা বহুকেইটা ছাবজেক্টত চিলেক্ট গৈছে, তেখেতসকলে মাত্ৰ এটাহে চিলেক্ট কৰিব লাগিব, তাৰে এইটো নটিফিকেশ্যন, তাৰে এইখন নটিচ। গতিকে এই নটিচ মতে আপোনালোকে যদি বহুকেইখন ডিষ্ট্ৰিক্টত বা বহুকেইটা ছাবজেক্টত চিলেক্ট গৈছে, তেতিয়াহ'লে 1 তাৰিখৰ পৰা আপোনালোকৰ madhyamik.assam.gov.in এই ৱেবছাইটটোত আপোনালোকে গৈ এখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব পাৰিব বা এটা ছাবজেক্ট চিলেক্ট কৰিব পাৰিব। এইটো এই সময়সীমা মাত্ৰ 48 ঘণ্টাৰ ভিতৰত আপোনাৰ কৰিব লাগিব, 48 ঘণ্টালৈ এই সময়সীমা অব্যাহত থাকিব। ইয়াত চাওক, দ্য কেণ্ডিডেটছ হুজ নেমছ এপেয়াৰ্ড ইন দ্য ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট ইন মাল্টিপল ডিষ্ট্ৰিক্টছ অৰ ইন ডিফাৰেণ্ট ছাবজেক্টছ মে নাও ছাবমিট দেয়াৰ অপশ্যনছ ইন দ্য অফিচিয়েল ৱেবছাইট এট www.madhyamik.assam.gov.in ফ্ৰম 01/01/2022। দ্য লিংক উইল ৰিমেইন অপেন অনলি ফৰ 248 আৱাৰ্ছ, 48 আৱাৰ্ছৰ বাবে এইটো খোলা হ'ব, লিংকটো পিছত বন্ধ হৈ যাব। তাৰপিছত ইয়াত কিছুমান বাধ্যবাধকতা দিছে, এইবিলাক আপোনালোকে চাই লওক। ইয়াত মেইন ৱে কেনেকুৱা কেনেকুৱা দিছে, ইয়াত নো অফলাইন এপ্লিকেশ্যন উইল বি একচেপ্টেড ইন দিছ ৰিগাৰ্ড, কোনো ধৰণৰ অফলাইন এপ্লিকেশ্যন ইয়াত ছাবমিটেড নহয়। আকৌ ইয়াত দিছে, যদি আপোনালোকে চিলেক্ট নকৰে তেতিয়াহ'লে নিজে নিজে চিলেক্ট কৰি দিব, দি এছ ইৰ পৰা নিজে নিজে চিলেক্ট হৈ যাব যদিহে আপোনালোকে চিলেক্ট নকৰে। আৰু এটা বৰ ইম্পৰ্টেণ্ট কথা দিছে, এইটো চাওক, ইফ দ্য এনলিষ্টেড কেণ্ডিডেট চিলেক্টেড ইন মাল্টিপল ডিষ্ট্ৰিক্টছ অৰ ইন ডিফাৰেণ্ট ছাবজেক্টছ ফেইল টু গিভ দিয়াৰ অপশ্যনছ উইথিন দ্য ষ্টিপুলেটেড টাইমৰ ভিতৰত যদি দিব নোৱাৰে, তেতিয়া দ্য এপইণ্টিং অথৰিটি উইল ৰেণ্ডমলি চিলেক্ট দ্য ডিষ্ট্ৰিক্ট অৰ ছাবজেক্ট ফৰ ফিলিং আপ দ্য ভেকেঞ্চিজ ইন দ্য গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ ষ্টুডেণ্টছ কমিউনিটি। মানে এইটো ৰেণ্ডমলি চিলেক্ট হৈ যাব যিকোনো এখন ডিষ্ট্ৰিক্টত, যদিহে আপোনালোকে সময়সীমা অতিক্ৰম কৰি দিয়ে, চিলেক্ট নকৰে বা আপোনালোকে হেমাহিতে চিলেকশ্যন নকৰে, তেতিয়াহ'লে সময় পাৰ হৈ যাব, পাৰ হৈ গ'লে ৰেণ্ডমলি এইটো নিজে নিজে চিলেক্ট হৈ যাব, ডি এছ ইউ পৰা নিজে নিজে চিলেক্ট কৰি দিব এখন ডিষ্ট্ৰিক্টত যিখন আপোনালোকৰ মনোভূত নহ'ব পাৰে। আকৌ ইয়াত এনেদৰে আপোনালোকে চাওক, সেই এনেকৈ আপোনালোকে কৰি যাব। গতিকে যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰি দিব, এইখিনিয়ে আজি মূল কথা।